নমস্কাৰ ছাৰ মই প্ৰণালী নেওগ কৰ্দগুৰি বিষ্ণুপুৰ গাঁৱৰ নিবাসী আৰু বহুত সুখী অনুভৱ কৰিছোঁ আজি ইমান দিনৰ পৰা কষ্টৰে ৰৈ থকা MBBSৰ ফাইনেল পৰীক্ষাত উত্তীৰ্ণ হ'লো 324 ৰেংকত উত্তীৰ্ণ হ'লো অল আছাম ইয়াৰ বাবে মই আসলতে ধন্যবাদ জনাইছোঁ প্ৰথমে মোৰ মা দেউতাক প্ৰতিটো ক্ষেত্ৰতে তেওঁলোকে মোৰ লগত আছিলে ইমান কষ্ট হৈছিলে সেই ক্ষেত্ৰতো তেওঁলোকে মানে প্ৰতিটো ক্ষেত্ৰতে লগত আছিলে পাৰিবি বুলি তেনেকৈ কয় লগতে মোৰ শিক্ষাত প্ৰথমৰ পৰাই জড়িত হৈ থকা LP স্কুলৰ শিক্ষকসকলক কৰ্দগুৰি গাৰ্লছ এমি স্কুলৰ শিক্ষকসকলক কৰ্দগুৰি হাই স্কুলৰ শিক্ষকসকলক মই অন্তৰৰ পৰা ধন্যবাদ জনাইছোঁ তেওঁলোকক মোক তেতিয়াৰ পৰা আসলতে সাহস দি তেওঁলোকে পঢ়ালে তাৰ বাবে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ লগতে মই হাই ছেকেণ্ডেৰীত পঢ়া RD ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ শিক্ষকসকলকো বহুত ধন্যবাদ জনাইছোঁ তাত মই আসলতে জইন কোচিং কৰিছিলোঁ কোচিঙৰ শিক্ষকসকলকো মই বহুত ধন্যবাদ জনাইছোঁ প্ৰতিগৰাকী শিক্ষয়িত্ৰীলৈ মই ধন্যবাদ জনাইছোঁ তাৰপাছত হাই ছেকেণ্ডেৰীৰ পাছতো নিটৰ কাৰণে যোনটো সময়ত আসলতে পঢ়ি আছিলোঁ সেইটো সময়ত বহুত মানে উৎসাহৰ প্ৰয়োজন আছিল নিজকে বহুত কষ্ট কৰিবলৈ সাজু হ'বলৈ সেইটো সময়ত প্ৰয়োজন আছিল সেইটো সময়ত যিসকল মোৰ শিক্ষাগুৰু মোৰ লগত থাকিলে সাহস দিলে পঢ়িবি ভালকৈ পাৰিবি বুলি তেওঁলোককো মই বহুত ধন্যবাদ জনাইছোঁ ক'বলৈ গ'লে জান্তু ছাৰ ঘনকান্ত ছাৰ লীলেশ্বৰ ছাৰ তেওঁলোকে আসলতে সেইটো সময়ত বহুত কষ্ট কৰিলে মানে নিট দিয়াৰ সময়ত মানে বহুত উৎসাহ দিলে পাৰিবি বুলি তেনেকৈ কয় এটাকে ৰুমত থাকি অকলশৰীয়াকৈ পঢ়িছিলোঁ দুমাহমানৰ কাৰণে তেনেকৈ তেওঁলোকে বহুত সহায় কৰিলে লগতে নিট পাছ কৰাৰ পাছতো মানে পঢ়িবলৈ আৰ্থিকভাৱে মা দেউতাই মানে নোৱাৰিছিলে পঢ়াবলৈ তেতিয়া তাৰপাছত এই সংবাদ মাধ্যমৰ যোগেদিয়ে আসলতে আমাৰ ছাৰে ৰমন ছাৰে সামাজিক মাধ্যমৰ জৰিয়তে মানে মোক সহায় কৰিবলৈ ওলাই আহিল তাৰপাছত আমাৰ ৰাজশ্ৰী গগৈ ছাৰ ললিত গগৈ ছাৰ লগতে ইণ্ডাষ্ট্ৰিয়েল ইউজাৰ্ছ এছ'চিয়েশ্যনৰ আৰু বিষয়ববীয়াসকলক তেওঁলোককো মই বহুত ধন্যবাদ জনাইছোঁ মোক ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰৰ পৰা আসলতে ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ আৰু গোটেই MBBSৰ পৰিক্ৰমাটোত 4 বছৰে মোক আৰ্থিকভাৱে সহায় কৰিলে যেতিয়া ছাৰহঁতক লগত যোগাযোগ কৰোঁ তেতিয়া তেওঁলোকে বহুত উৎসাহেৰে তেওঁলোকে সহায় কৰে মোক সেইকাৰণে বহুত ধন্যবাদ জনাইছোঁ লগতে গাঁওবাসীকো মই বহুত ধন্যবাদ জনাব লাগিব আমাৰ অমিত দাদা জ্যোতি বাই তেওঁলোকে প্ৰতিটো সময়তে থাকে আসলতে ঘৰত থকা সময়টো লভিতাইটি তেওঁলোকে ঘৰত থকা সময়টো পঢ়ি থাক পাৰিবি তেনেকৈ বহুত উৎসাহ দিয়ে এনেই থাকিব নিদিয়ে তেওঁলোকক সেইকাৰণে বহুত ধন্যবাদ জনাইছোঁ বহুত কষ্ট আছিলে আসলতে দীঘলীয়া পৰিক্ৰমাটোত মেট্ৰিক পাছ কৰাৰ পৰা MBBS পাছ কৰালৈকে বহুত সুখী অনুভৱ কৰিছোঁ আজি লগতে মোৰ পৰাই মা দেউতা শিক্ষাগুৰুসকল যে ইমান সুখী হৈছে সেইটোৰ পৰা আসলতে বহুত সুখ পাইছোঁ আগলৈও যাতে আৰু বহুত বাকী আছে আগলৈও চেষ্টা কৰি যাম আৰু ভাল কৰিবলৈ